ওয়েলকাম স্টুডেন্টস আজি আমি আলোচনা কৰিম ফিউচাৰ ইনডিফিনিট টেন্সৰ বিষয়ে ফিউচাৰ ইনডিফিনিট টেন্স ন কি ফিউচাৰ ইনডিফিনিট টেন্স বুলিলে আমি কি বুজো মই আজি তোমালোকক ধুনিয়াকৈ বুজাই দিম জাস্ট তোমালোকে ভিডিঅটো স্কিপ নকৰাকৈ চাই থাকা নিশ্চয় বুজিব পাৰিবা মই ইয়াতে লিখিছো ফিউচাৰ ইনডিফিনিট ভৱিষ্যতত কোনো এটা কাম হ'ব ভৱিষ্যতত কোনো এটা কাম ঘটিব সেই বাক্যবিলাকেই হৈছে ফিউচাৰ ইনডিফিনিট টেন্সৰ বাক্য যে ভৱিষ্যতত কিবা এটা কাম আমি কৰিম ভৱিষ্যতত কিবা এটা ঘটনা ঘটিব এনেকুৱা যিবোৰ বাক্য আছে সেইবিলাক আমি ফিউচাৰ ইনডিফিনিট টেন্সত থকা বুলি বুজি পাব লাগিব এতিয়া কথা হ'ল আকৌ মই সৰু এটা টিপছ দিছোঁ যে আমি কেনেকৈ বুজিব পাৰিম যদি কোনো এটা বাক্যৰ শেষৰ আখৰবিলাক ব থাকে নাইবা পা থাকে নাইবা ম থাকে তেতিয়া নিশ্চয় বুজিব লাগিব যে এই বাক্যটো ফিউচাৰ ইনডিফিনিট টেন্সত আমি লিখিব লাগিব ধৰা তেওঁ আহিব মই খাম তুমি কৰিবা আপুনি আহিব এই ধৰণৰ বাক্যবিলাকৰ শেষৰ প্ৰতিটো আখৰ ব বা এই তিনিটা থাকিলে আমি বুজিব লাগিব যে ফিউচাৰ ইনডিফিনিট টেন্সত আছে এতিয়া তোমালোকে ফিউচাৰ ইনডিফিনিট টেন্সৰ বাক্য এটা কেনেকৈ গঠন কৰিবা মই আজি ধুনীয়াকৈ দেখাই দিছোঁ প্ৰথমতে সাবজেক্ট দিব লাগিব এইটোতো জানাই তোমালোকে ইয়াতে জাষ্ট আমি কি দিব লাগে শ্যাল বা উইল এক্সিলাৰি ভাৰ্ব দুটাৰ এটা দিব লাগে তাৰপিছত ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম দ্যাট মিন্স V1 ভাৰ্বটো প্ৰেজেণ্ট টেন্সত লিখিব লাগিব আকৌ লাষ্টত অবজেক্ট থাকে এইটোও তোমালোকে জানা এতিয়া কথা হ'ল শ্যালটো কাৰ লগত মই দিম আৰু উইলটো কাৰ লগত দিম যেতিয়া সাবজেক্টটো আই বা উই পাবা দ্যাট মিন্স ফাৰ্ষ্ট পাৰ্চনত পাবা তেতিয়া আমি শ্যাল লগাই দিম বাকি যিকোনো সাবজেক্টৰ লগত আমি উইলটো লগাই দি সেন্টেন্সটো কমপ্লিট কৰিম এতিয়া তোমালোকে প্ৰথম বাক্যটোলৈ লক্ষ্য কৰা নিশ্চয় বুজিব পাৰিবা ইয়াতে লিখা আছে মই ভাত খাম তাৰ মানে ভাত খোৱা কামটো এতিয়া হোৱা নাই মই ভাত খাম দ্যাট মিন্স খাম এইটো ভৱিষ্যতৰ কথা কৈছে মই খাম কামটো কৰিব লগা আছে ভৱিষ্যতত কামটো ভৱিষ্যতত কৰা হ'ব খোৱা কামটো ভৱিষ্যতত হ'ব আমি ফিউচাৰ মানে জানো ভৱিষ্যতত কোনো এটা কাম সংগঠিত হ'ব বা কোনো এটা কাম কৰা হ'ব তেনেবৰ বাক্য হৈছে ফিউচাৰ টেন্স এতিয়া যদি মই বাক্যটো ইংৰাজীত ট্ৰান্সলেট কৰোঁ তেতিয়াহ'লে কি হ'ব আমি যেটো ফৰ্মুলা আছে সেই অনুযায়ী প্ৰথমতে সাবজেক্ট দিব লাগিব সাবজেক্টটো দিব লাগিব আই তাৰপিছত আইৰ লগত কি দিব লাগে শ্যাল আই শ্যাল তাৰপিছত ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম দ্যাট মিন্স ভাৰ্বটো প্ৰেজেণ্ট টেন্সত লিখিব লাগে ইয়াতে ভাৰ্বটো আছে খাম খোৱাৰ ইংৰাজীটো হ'ল ইট আই শ্যাল ইট এতিয়া অবজেক্টটো কি দিব লাগিব অবজেক্টটো ইয়াতে কি আছে মই খাম কি খাম অবজেক্টটো কেনেকুৱা হয় কি বা কাক দি সম্বোধন কৰিলে আমি অবজেক্টটো বিচাৰি পাওঁ এতিয়া ইয়াতে কি খাম ভাত খাম এইটো হৈ গ'ল অবজেক্ট ভাত মিন্স ৰাইচ বুজি পাইছা নিশ্চয় এতিয়া 2 নম্বৰ বাক্যটোলৈ লক্ষ্য কৰা তেওঁ কামটো কৰিব কামটো এতিয়া হোৱা নাই কৰিব ভৱিষ্যতত কৰিব তো এই বাক্যটো যদি আমি লক্ষ্য কৰোঁ ফৰ্মুলা অনুযায়ী লিখিব লাগে ইয়াত সাবজেক্টটো কি দিব লাগিব হি এতিয়া হিৰ লগত কি দিব লাগিব উইল যেহেতু মই কৈ দিছোঁ যে আই আৰু উইল লগত জাষ্ট শ্যালটো লিখি দিবা আকৌ যিকোনো সাবজেক্টৰ লগত তোমালোকে উইলটো বহাই দিলে হৈ গ'ল তো হি উইল তাৰপিছত ভাৰ্বটো দিব লাগে ভাৰ্বটো ইয়াতে কি আছে কৰিব দ্যাট মিন্স কৰাৰ পৰা কৰিব আহিছে তো কৰিব কৰা মানে হৈছে ডু তো হি উইল ডু এতিয়া লক্ষ্য কৰা কাম মানে হৈছে ৱাৰ্ক টু নিৰ্দিষ্টকৈ কোৱা হৈছে সেইকাৰণে দ্য ৱাৰ্ক তো হি উইল ডু দ্য ৱাৰ্ক ধুনীয়াকৈ বাক্যটো হৈ গ'ল তাৰপিছত লক্ষ্য কৰা 3 নম্বৰ বাক্যটোলৈ লক্ষ্য কৰা আমি ক্ৰিকেট খেলিম ইয়াতে লক্ষ্য কৰা লাষ্টত ম আছে ইয়াতে লক্ষ্য কৰা লাষ্টত ব আছে ইয়াতে লক্ষ্য কৰা শেষৰ আখৰটো ম আছে মই কৈয়ে দিছোঁ যে শেষৰ আখৰটো যদি ব বা ম থাকে তেতিয়াহ'লে আমি ফিউচাৰ ইনডিফিনিটত থকা বুলি বাক্যটো গম পাব লাগিব এতিয়া আমি ক্ৰিকেট খেলিম কামটো হ'ব ভৱিষ্যতত হ'ব খেলা কামটো ভৱিষ্যতত হ'ব তো এইটো যেতিয়া আমি ট্ৰান্সলেট কৰিম তো সাবজেক্টটো আমি কি লিখিব লাগিব ইয়াতে উই মানে আমি তো সাবজেক্টটো লিখি দিলোঁ এতিয়া উইৰ লগত শ্যাল লিখিব লাগিব তো উই শ্যাল এবাৰ ভাৰ্বটো দিব লাগিব ভাৰ্বটো ইয়াতে কি আছে খেলিমটো ক'ৰ পৰা আহিছে খেলিমটো হৈছে খেলাৰ পৰা খেলিম আহিছে খেলা মানে হৈছে প্লে
তো ইয়াতে আমি ধুনীয়াকৈ লিখি দিলোঁ প্লে তো উই শ্যাল প্লে এতিয়া কি খেলিম এইটো হৈ গ'ল অবজেক্ট তো কি খেলিম ক্ৰিকেট ইয়াতে লিখি দিয়া ক্ৰিকেট হৈ গ'ল বাক্যটো তাৰপিছত নেক্সট বাক্যটো লক্ষ্য কৰা ইয়াতে আছে ছোৱালীজনীয়ে এটা গান গাব ছোৱালীজনীয়ে এটা গান গাব গোৱা নাই গাব দ্যাট মিন্স ভৱিষ্যতত কামটো সম্পূৰ্ণ হ'ব বুলি আমি গম পালোঁ এতিয়া এই ইয়াতে লক্ষ্য কৰা ছোৱালীজনী ইয়াতে সাবজেক্ট কি আছে ছোৱালীজনীয়ে তো দ্য গাৰ্ল দ্য গাৰ্ল হ'লে দ্য গাৰ্লৰ লগত কি হ'ব উইল দিব লাগিব দ্য গাৰ্ল উইল এতিয়া আমি কি দিব লাগে ভাৰ্ব দিব লাগে ইয়াতে ভাৰ্বটো কি দিব লাগিব গাব গোৱাৰ পৰা কি আহিছে গাব তো গান গোৱা এইটোকে আমি কি বুলি কওঁ সিং তো ইয়াতে আমি লগাই দিব লাগিব সিং দ্য গাৰ্ল উইল সিং কি গাব এটা গান এটা মানে হৈছে এ গান মানে হৈছে সং তো ধুনীয়াকৈ বাক্যটো হৈ গ'ল দ্য গাৰ্ল উইল সিং এ সং আকৌ এটা কথা কৈ দিছোঁ এতিয়া এটা কথা কৈ দিছোঁ আই বা উই দ্যাট মিন্স আই বা উইৰ লগত আমি উইলো ব্যৱহাৰ কৰিব পাৰি স্পকেন ইংলিছত আমি আই উইল উই উইল ব্যৱহাৰ কৰিব পাৰি কোনো অসুবিধা নাই এতিয়া আকৌ ইফালে দুটা বাক্য লিখিছোঁ এই দুটালৈ লক্ষ্য কৰা ইয়াতে কি আছে তুমি আহিবা লাষ্টত কি আছে বা তোমালোকে খাবা লাষ্টত কি আছে বা এই দুটা সেন্টেন্স আমি ফিউচাৰ ইনডিফিনিটত থকা বুলি বুজি পাব লাগিব তো তুমি আহিবা দ্যাট মিন্স ইউ উইল কাম তোমালোকে খাবা এইটো কি হ'ব তোমালোকে দ্যাট মিন্স ইউ উইল খাবা এইটো ইংৰাজী হৈছে ভাৰ্ব টু ইট তো ইউ উইল ইট তো এনেকৈ আমি বহুতো সেন্টেন্স গঠন কৰিব পাৰি তো ষ্টুডেণ্টছ মই আকৌ এটা কথা কৈ দিছোঁ ইয়াতে মই ভাত খামটো বাদ দি ইয়াতে যদি মই খামেই দিওঁ তেতিয়াহ'লে কি হ'ব তেওঁ কামটো কৰিবই লাষ্টত যদি মই হস্য এটা লগাই দিওঁ আমি ক্ৰিকেট খেলিমেই এনেকুৱা যদি দিওঁ কথাটো তেতিয়াহ'লে অৰ্থটো এনেকুৱা প্ৰকাশ কৰিলে যে জোৰপূৰ্বক কথাটো কোৱা হ'ল তাৰমানে জোৰ দি বাক্যটো কোৱা হ'ল মই খেলিমেই মই যামেই মই খামেই জোৰ দি কোৱা হ'ল এনেকুৱা যেতিয়া বাক্যবিলাক তোমালোকে পাবা যে তেতিয়া আমি কি কৰিম ইয়াতে লক্ষ্য কৰা হি উইল ডু দ্য ৱৰ্ক জাষ্ট উইল টু শ্যাল লগাই দিলে এইটো কৰিবই অৰ্থ বুজাব আকৌ মই ভাত খামেই ইয়াতে যদি উইল লগাই দিয়া তেতিয়া খামেই হ'ব আকৌ আমি ক্ৰিকেট খেলিমেই যেতিয়া জোৰ কৰি বুজাব যোনটো শ্যাল হয় সেইটো উইল লগাই দিলে হ'ল আকৌ যোনটোত উইল হয় সেইটো শ্যাল লগাই দিলে বাক্যটো কমপ্লিট হৈ যায় তেতিয়া জোৰকৈ কোৱা বুজায় সাপোজ এইটো যদি আমি কওঁ ছোৱালীজনী এটা গান গাবই তেতিয়াহ'লে আমি কি ক'ব লাগিব উইলৰ ঠাইত আমি কি ক'ব লাগিব শ্যাল তেতিয়া বাক্যটো জোৰপূৰ্বক কৈ দিয়া হ'ব নিশ্চয় তোমালোকে বুজিব পাৰিছা আকৌ কৈ দিছোঁ ফিউচাৰ ইনডিফিনিট মানে হৈছে যে ভৱিষ্যতত কোনো এটা কাম হ'ব ভৱিষ্যতত কোনো এটা ঘটনা ঘটিব আৰু যিবিলাক বাক্যৰ শেষত ব থাকে বা থাকে নাইবা ম থাকে তেনেকুৱা বাক্যবোৰক আমি ফিউচাৰ ইনডিফিনিটত থকা বুলি বুজি পাব লাগিব আকৌ ফিউচাৰ ইনডিফিনিট টেন্সত কেনেকৈ লিখিম যে ছাবজেক্টটো থাকিব অবজেক্ট থাকিব জাষ্ট আমি এই বস্তুটো ভাৰ্ব আগত শ্যাল বা উইল লিখি দিলে আমাৰ ফিউচাৰ ইনডিফিনিট টেন্সৰ বাক্যটো কমপ্লিট হৈ যায়